remember that you're a star. No, whatever, I'm not the star. You're mistaken, I'm the moon. Nomami Borakot, rock star, Jubin. The lot of stars. Mundura here. Maya Bini. মঞ্চৰ ফুল চিঙি দৰ্শকৰ উপহাৰ জুবিন গাৰ্গ নমামি বৰাকতো একক আৰু অনন্য জুবিন নমামি বৰাকৰ মঞ্চত জুবিনে গালে নাহৰ ফুলাৰ গান নাহৰ ফুলাৰ কথা কৈ মঞ্চতেই শুই দি জুবিনে ধেমালি কৰিলে মই বৰাকৰ ল'ৰা বুলি খেয়ালি জুবিনে সৰুকাল চোৱাৰ চাৰিটা বছৰ বৰাকত থকাৰ কথাও ক'লে জুবিন গাৰ্গে মই বৰাকৈ ল'ৰা মই সাত আঠ বছৰ ইয়াত আছো এটাৰ পিছত আনটো জনপ্ৰিয় গীত গালে জুবিন গাৰ্গে জুবিনক প্ৰায় যেন অজস্ৰ দৰ্শকৰ মাজত হেতাল কৰা লাগিল জুবিন যেন ৰক ষ্টাৰ নমামি বৰাকৰ মঞ্চত তেনে দৃশ্যৰেই অৱতাৰণা হ'ল নমামি বৰাকৰ সাংস্কৃতিক অনুষ্ঠানৰ দ্বিতীয় নিশাৰ কাৰ্যসূচী দুপৰ নিশালৈকে জুবিনে গালে ইটোৰ পিছত সিটো জনপ্ৰিয় গীত দৰ্শকৰ বাৰ ভঙা উৎসাহৰ মাজত জুবিন গাৰ্গে এটাৰ পিছত আনটো গীত গাই ডি ৱাই 365ৰ সৈতে আচুকীয়া বাৰ্তালাপতো মিলিত হ'ল মই বৰাকৈ ল'ৰা মই সাত আঠ বছৰ ইয়াত আছোঁ প্ৰথমতে মই কৰিমগঞ্জত ইয়াত আছিলোঁ ক্লাছ ছেভেনলৈকে ইয়াত পঢ়িছোঁ চ' এইখন মোৰ নিজৰ জেগা মই চিলেৰে ক'ব জানো খিতাৰে ভাই বালাচুনি বালাচুনি চিলেৰী মাতুননি নমামি বৰাকৰ মঞ্চতেই জুবিন গাৰ্গে ক'লে ক্ষুধাকণ্ঠ ভূপেন্দাৰ গীত গাবই লাগিব আৰু সেই কথাকৈয়ে জুবিন গাৰ্গে গালে অসম আমাৰ ৰূপহী গুণৰো নাই শেষ কেমেৰা পাৰ্চন নিপু কলিতাৰ সৈতে শিলচৰৰ পৰা মৃদুস্মিতা ভূঞা ডি ৱাই 365